খালো অকমান খাই দিলো খালো কমা খালো বেছি নহয় এপেগহে খাইছো এপেগহে খাইছো গাড়ী নচলালে হাফ এটা খাই দিব পাৰো এনে গাড়ী নচলালে হাফটো খাই দিব এ নিশাৰ ৰাজপথৰ দৃশ্য বৰদিন নৱবৰ্ষত দুৰ্ঘটনাৰ উদ্ধাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে সেই সুৰাপান কৰা গাড়ী চালকৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী নিৰন্তৰে চলিছে অপাৰেশ্যন কুৰুক্ষেত্ৰ দিনত কাম বন কৰি আজৰি হৈ ৰাতি কোনোবাই অলপ ফুটি পানী গলাৰ্ধকৰণ কৰিছে ঠিকে আছে কিন্তু সেইখন খাই উঠি ৰাজপথত গাড়ী দৌৰাবলৈ দিয়া নহ'ব বুলি অংগীকাৰ কৰিছে আৰক্ষীয়ে কৰাৰে কথা কিন্তু ৰাজ্যত সঘনে সংঘটিত হৈ থকা পথ দুৰ্ঘটনাৰ অন্যতম কাৰণ হৈছে সুৰাসক্ত চালকৰ অটপালি পিছে অভিযানৰ মাজতে কেইটামান দৃশ্যই বিশেষ চৰ্চা লাভ কৰিছে গোলাঘাটৰ ভিন্ন স্থানত পৰিবহণ বিভাগৰ অভিযানৰ মাজতে ধৰা পৰিল কেইজনমান সুৰাপাই চালক এইজনৰ মুখৰ হাঁহি চাওক ৰবই পৰা নাই তেওঁ গমেই পোৱা নাই যে ব্ৰেথ এনালাইজাৰ মেচিনত তেওঁৰ সুৰাপানৰ ক্ষমতাৰ প্ৰমাণ জল জল পটপটকৈ ওলাই পৰিছে তাৰ পিছতো তেওঁৰ মন্তব্য এপেক খাইছো মই ফাইন নিদিওঁ জানো মই চিনি চিনি নাপাওঁ আৰে মই খাইছো আহিছো মাংস লৈছো বিন্দাছ গগৈ দাদা এক পেকেট খাইছো মই মেইনথিং ফাইনটো মই নবৌ মেইনথিং মই ঘৰ যাওঁ ভাই ওচৰতে হয় মাংস লৈ আহিছোঁ মোকে পালে আৰু ন হ'ব দিয়া হ'ব দিয়া এই চব অঁতৰাক না এজনে অকপত স্বীকাৰোক্তি কৰিছে হয় অকণমান খালোঁ খালোঁ অকণমান খালোঁ মই মৰণ খালোঁ ব্ৰেণ্ডটো মানে যিটো বিকে মই সেইটো সেইটো খালোঁ মই এক পেক খালোঁ আপোনাৰ এই হোটেলতে আপোনাৰ মই মচাকা চলাইছোঁ মই মচাকা চলাই এই চাবি আছে মোৰ ওচৰত একদম নহয় ঘৰ যাম আন এজনে যুক্তি দাঙি ধৰিছে এনেইতো মই হাফ এটা খাই দিব পাৰোঁ এতিয়া দুপেক খালোঁ গাড়ী চলোৱা মানুহ নাখালেও গা বিষায় দুপেক খাই দিলোঁ দুপেক খাই দিলোঁ মোৰতো এনেই গাড়ী নচলালে হাফটো খাই দিওঁ ক'ব নোৱাৰো কেতিয়াবা বেছি খাওঁ কেতিয়াবা কম খাওঁ ড্ৰাইভাৰ মানুহে খোৱা মানুহে অলপ চলপতে খাবলৈ ওলায় আৰু গাঁওকেইটাও বিষায় অলপ চলপ খালে মানে অলপ ভাল লাগে ইয়াৰোপৰি বকু নগৰবেৰাতো চলিল আৰক্ষীৰ অভিযান মুঠতে বৰদিন আৰু নৱবৰ্ষৰ আনন্দ স্ফূৰ্তিৰ সময়ছোৱাত মানুহে ৰং ৰহইচ কৰক কিন্তু সুৰাপান কৰি যাতে পথ দুৰ্ঘটনা সংঘটিত নহয় তাৰ কাৰণে সদা সষ্টম হৈছে এতিয়া আৰক্ষী আৰু পৰিবহণ বিভাগ গতিকে সাৱধান যি খাই যিমানেই খাই ঘৰতে খাওক অন্যথা জৰিমনাৰ লগতে শাস্তি অনিবাৰ্য অৱশ্যে আপোনাৰ সুৰক্ষাৰ বাবে যিহেতু এই ব্যৱস্থা গতিকে সহযোগ কৰাটো আপোনাৰ দায়িত্ব Bureau Report, Anki TV.